নমস্কাৰ মোৰ নাম শ্ৰী অংকুৰজ্যোতি ভূঞা মই 2018-20 বৰ্ষৰ এজন লুইট ফেলো আৰু 2023-25 বৰ্ষৰ এজন লুইট স্কলাৰ 2023 বৰ্ষত মই ইউজিচিৰ দ্বাৰা প্ৰথমবাৰৰ কাৰণে অনুমোদন কৰা এটা নতুন স্কলাৰশ্বিপ অৰ্থাৎ নেশ্যনেল স্কলাৰশ্বিপ ফৰ পোষ্ট গ্ৰেজুৱেট ষ্টাডিজ মই লাভ কৰিছিলোঁ ইউজিচিয়ে ইয়াৰ পূৰ্বে 4-5টাকৈ স্কলাৰশ্বিপ দিছিলে স্নাতকোত্তৰ ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে কিন্তু 2023 বৰ্ষত সকলো স্কলাৰশ্বিপ মাৰ্জ কৰি পেলাই স্নাতকোত্তৰ ছাত্ৰ-ছাত্ৰীৰ কাৰণে অৰ্থাৎ পোষ্ট গ্ৰেজুৱেট ছাত্ৰ-ছাত্ৰীৰ কাৰণে এটা নতুনকৈ স্কলাৰশ্বিপ আৰম্ভ কৰিছিলে সেইটো হৈছে নেশ্যনেল স্কলাৰশ্বিপ ফৰ পোষ্ট গ্ৰেজুৱেট ষ্টাডিজ আৰু মই 2023 বৰ্ষত এই স্কলাৰশ্বিপটো লাভ কৰিছোঁ আজি এই ভিডিঅ'টোত আপোনালোকক মই এই স্কলাৰশ্বিপটোৰ বিষয়ে অলপমান তথ্য দিব বিচাৰিছোঁ এই স্কলাৰশ্বিপটোত সম্পূৰ্ণ মেৰিট বেচিছত বাছনি কৰা হয় আৰু সমগ্ৰ ভাৰতৰ ছাত্ৰ-ছাত্ৰীয়ে এই স্কলাৰশ্বিপটোৰ কাৰণে আবেদন কৰিব পাৰে এই স্কলাৰশ্বিপটোত কেৱল মাত্ৰ সেইসকল ছাত্ৰ-ছাত্ৰীয়ে এপ্লাই কৰিব পাৰে যিসকলে BA অথবা BCom অথবা BSc শেষ কৰি যিকোনো ধৰণৰ স্নাতকোত্তৰ শিক্ষাত নিজৰ নাম অন্তৰ্ভুক্ত কৰিছে অৰ্থাৎ MA অথবা MSc অথবা M.Com কোৰ্চত নিজৰ নাম অন্তৰ্ভুক্ত কৰিছে সেইসকলেহে কেৱল এই স্কলাৰশ্বিপটো লাভ কৰিব পাৰে আৰু সম্পূৰ্ণ মেৰিট বেচিছত এই স্কলাৰশ্বিপটো প্ৰদান কৰা হয় আৰু মাত্ৰ 10,000জন ষ্টুডেণ্টকহে এই স্কলাৰশ্বিপটো দিয়া হয় সমগ্ৰ ভাৰতৰ ভিতৰত আৰু তাৰে মাজত 30% ছোৱালী ষ্টুডেণ্টৰ কাৰণে ৰিজাৰ্ভেশ্যন আছে এই স্কলাৰশ্বিপটো দুটা ভাগত ভাগ কৰা হৈছে এটা ভাগ হৈছে হিউমেনিটিজ ষ্টুডেণ্টৰ কাৰণে আৰু কমাৰ্চৰ ষ্টুডেণ্টৰ কাৰণে আৰু এটা হৈছে ছায়েন্স বেকগ্ৰাউণ্ডৰ ষ্টুডেণ্টৰ কাৰণে আৰু সৰ্বমুঠ 10,000 ষ্টুডেণ্টক এই স্কলাৰশ্বিপটো প্ৰদান কৰা হয় এই স্কলাৰশ্বিপটোত ধনৰাশি সৰ্বমুঠ প্ৰদান কৰা হয় 2 বছৰত 3 লাখকৈ টকা অৰ্থাৎ এবছৰত 1.5 লাখকৈ প্ৰদান কৰে আৰু 2 বছৰৰ কাৰণে 3 লাখ টকা প্ৰদান কৰে আৰু এই স্কলাৰশ্বিপটো স্নাতকোত্তৰ শিক্ষাৰ্থীৰ কাৰণে এটা যথেষ্ট ভাল স্কলাৰশ্বিপ আৰু এই স্কলাৰশ্বিপটো সকলোৱে লাভ কৰিব পাৰে যিসকল ছাত্ৰ-ছাত্ৰীয়ে যিকোনো ধৰণৰ PG প্ৰগ্ৰেমত নিজৰ নাম অন্তৰ্ভুক্ত কৰিছে নেশ্যনেল স্কলাৰশ্বিপ ফৰ পোষ্ট গ্ৰেজুৱেট ষ্টাডিজ এই স্কলাৰশ্বিপটোৰ যি আবেদন সেই আবেদন প্ৰত্যেক বৰ্ষৰে জুন আৰু জুলাই মধ্যত মাজমজিয়াত আৰম্ভ হয় আৰু এই বছৰো এই স্কলাৰশ্বিপটোৰ যি আবেদনৰ সময়সীমা সেই সময়সীমা আৰম্ভ হৈছে 25 জুনৰ পৰা আৰু অন্তিম তাৰিখ হৈছে 25 গতিকে এই সময়সীমাৰ ভিতৰত আপোনালোকে এই স্কলাৰশ্বিপটোৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু এই স্কলাৰশ্বিপটো আপোনালোকে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল অৰ্থাৎ NSP এই ৱেবছাইটত তাত গৈ আপোনালোকে এই স্কলাৰশ্বিপটোৰ কাৰণে আবেদন কৰিব পাৰিব স্কলাৰশ্বিপটোৰ বিষয়ে এইখিনি আছিল কিন্তু শেষ কৰাৰ আগতে আপোনালোকক মই আৰু কিছুমান স্কলাৰশ্বিপৰ বিষয়ে ক'ব বিচাৰিছোঁ কিছুমান প্ৰাইভেট স্কলাৰশ্বিপ আছে যিখিনি স্কলাৰশ্বিপ কিছুমান অনুষ্ঠানে ছাত্ৰ-ছাত্ৰীসকলৰ কাৰণে প্ৰদান কৰে তেনে এক অনুষ্ঠান হৈছে আইথায়াৰ ভিতৰত লুইট ফেলো লুইট স্কলাৰ নামৰ দুটা স্কলাৰশ্বিপ প্ৰদান কৰা হয় লুইট ফেলো লুইট স্কলাৰ এই স্কলাৰশ্বিপ দুটা কেৱল মাত্ৰ সেইসকল ছাত্ৰ-ছাত্ৰীক দিয়া হয় যি আৰ্থিকভাৱে দুৰ্বল অৱস্থাৰ যাৰ ভাল নহয় আৰু সেইসকল ছাত্ৰ-ছাত্ৰীক এই স্কলাৰশ্বিপখিনি প্ৰদান কৰা হয় আৰু লগতে যিসকল নিজৰ শৈক্ষিক দিশতো যথেষ্ট পাৰদৰ্শিতা আছে শৈক্ষিক দিশতো আগ্ৰহ সেইসকল ছাত্ৰ-ছাত্ৰীকে এই স্কলাৰশ্বিপখিনি প্ৰদান কৰা হয় লুইট ফেলোৰ আণ্ডাৰত ক্লাছ 10ত অৰ্থাৎ মেট্ৰিক পৰীক্ষাত যিসকল ছাত্ৰ-ছাত্ৰীয়ে ভাল নম্বৰ লৈ উত্তীৰ্ণ হয় কোনো এখন চৰকাৰী স্কুলৰ পৰা আৰু লগতে যাৰ আৰ্থিক অৱস্থা ভাল নহয় সেইসকল ছাত্ৰ-ছাত্ৰীক 2 বছৰৰ কাৰণে লুইট ফেলো স্কলাৰশ্বিপ প্ৰদান কৰা হয় লগতে মেণ্টৰশ্বিপো প্ৰদান কৰা হয় আৰু লুইট স্কলাৰ যিসকল ছাত্ৰ-ছাত্ৰীয়ে উচ্চ শিক্ষাৰ কাৰণে যাব বিচাৰে সেই ছাত্ৰ-ছাত্ৰীসকলক এই লুইট স্কলাৰশ্বিপটো প্ৰদান কৰা হয় আৰু এই স্কলাৰশ্বিপটোতো সম্পূৰ্ণ ধনৰাশি প্ৰদান কৰা হয় সেই কোৰ্চৰ বিনিময়ত সম্পূৰ্ণ কোৰ্চৰ কাৰণে সেই ধনৰাশি প্ৰদান কৰা হয় আৰু লগতে মেণ্টৰশ্বিপো প্ৰদান কৰা হয় গতিকে আপোনালোকে যদি এই স্কলাৰশ্বিপখিনি লাভ কৰিব বিচাৰিছে তেন্তে ডেছক্ৰিপশ্যনত দিয়া লিংকত গৈ আপোনালোকে আইথায়াৰ প্লেটফৰ্মত গৈ এই স্কলাৰশ্বিপকেইটাৰ বিষয়ে অধিক তথ্য লাভ কৰিব পাৰে গতিকে ইয়াকে কৈ আজি ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ